Hello everyone, this is Achinta Medhi. So in the previous video, I have shown my experience in 2 days international workshop in IIT Kharagpur. So in this vlog, I am going to show you some places of Kolkata. Jor ami jam Victoria Memorial, Hugli Nadi, Bandarga Bridge, Prince Ghat, or Babu Ghat, jitu Ganga River akhor ase. Logote ami plan kori asu metro to uthim. Logote apnalok Kolkatar kishuman jaga dekham jitu most visited places. So this video will be very enjoyable. Video to last lege sabo, and if you have not watched the previous videos, then links are given in the description below. Please check it out. At first, আমি গৈ আছো খড়গপুৰৰ পৰা হাওৰা ষ্টেচনলৈকে মই অপূৰ্ব তাশী আৰু অজয় থ্ৰু লোকেল ট্ৰেইন হিয়াৰ ইট ইজ আমি আহি পাই গলো হাওৰা ষ্টেচন সো এতিয়া আমি ভিজিট কৰিম সাম মোস্ট ভিজিটেড প্লেसेस অফ কলকাতা সো তাৰ কাৰণে আমি ট্যাক্সি বুক কৰিছো এই ইয়েলো ট্যাক্সিখন আনহাতে আমি দেখি আহিছো টিভিতে হওক সিনেমাতে হওক বা মোবাইলতে হওক এই ইয়েলো ট্যাক্সি বিলাক কিন্তু এই ট্যাক্সিত মই কেতিয়া আগতে উঠা নাছিলো তো আজি উঠিম কেনেকুৱা লাগে এক্সপেৰিয়েন্স কৰিম এই ট্যাক্সি একচুয়ালি অসমতো আগতে আছিল এটা টাইমত কিন্তু এতিয়া নোহোৱা হৈ গৈছে এইফালে চোৱা এবাৰ and look at this guys, this is Howrah Bridge. First of all, আমি ভিজিট কৰিম ভিক্টোৰিয়া মেমৰিয়েল সো তাৰ কাৰণে আমি পাছ লৈ লৈছো ভিক্টোৰিয়া মেমৰিয়েলটো ব্ৰিটিছৰ দ্বাৰা স্থাপন কৰা হৈছিল মহাৰাণী ভিক্টোৰিয়াক স্মৰণ কৰিবৰ কাৰণে লগতে 1921 চনত পাব্লিকৰ কাৰণে ওপেন কৰা হৈছিল আৰু এইটো কলকাতা তাজমহল বুলিও কয় কিছুমানে ভিক্টোৰিয়া মেমৰিয়েলৰ সন্মুখত বহুত ডাঙৰ পাৰ্ক আছে গছ-গছনি আছে পুল আছে গাৰ্ডেন আছে ভিক্টোৰিয়া মেমৰিয়েলৰ বিল্ডিংটো লগতে গোটেই কেম্পাছটো বহুত ধুনীয়াকৈ সজাই ৰাখিছে যদি আপোনালোকে ভালকৈ এনজয় কৰিব বিচাৰে গোটেইখিনি চাব বিচাৰে তেতিয়াহলে অলমোস্ট 3-4 আৱাৰ্ছ তো ইয়াত লাগি যাব বিল্ডিংৰ সন্মুখতে এইটো এটা মহাৰাণী ভিক্টোৰিয়াৰ মূৰ্তি বনাই থোৱা আছে সো এতিয়া আমি এন্ট্ৰি কৰিব ওলাইছো মেইন বিল্ডিংটো সো তাৰ আগতে আমাৰ টিকেট চেক কৰিব এয়া চাও ইয়াত লিখা আছে 1911 পৰা 1921 ভিতৰত এই বিল্ডিংটো বনাই কমপ্লিট কৰা হৈছিল আৰু কনষ্ট্ৰাকচনৰ টাইমত কিছুমান ফটো ক্লিক কৰি থোৱা আছিল আৰু সেইবিলাক ইয়াতে শো কৰা হৈছে ইন্ডিয়াৰ ইন্ডিপেন্ডেন্সত যুঁজ দিয়া এজন ফ্ৰীডম ফাইটাৰ তত্যা টপৰ জেকেট ইয়াতে ধুনীয়াকৈ সজাই ৰখা হৈছে সো ইয়াত আমি দেখিবলৈ পাইছো ব্ৰিটিছসকলে কেনেকুৱা বন্দুক ঢাল তৰোৱাল ইউজ কৰিছিল লগতে ব্ৰিটিছ অহাৰ আগতে আমাৰ ইণ্ডিয়াত ৰজাসকলে কেনেকুৱা অস্ত্ৰ ইউজ কৰিছিল সেইবিলাক ইয়াতে ধুনীয়াকৈ সজাই ৰখা হৈছে লগতে যুদ্ধত ব্যৱহাৰ হোৱা বেলেগ বেলেগ বিভিন্ন টাইপৰ সৰু ডাঙৰ টপ কিছুমান ইয়াতে সজাই ৰখা হৈছে এয়া চাওক ৰজাসকলে ইউজ কৰা এটা বাইনোকুলাৰ লগতে আমি ইয়াতে দেখিবলৈ পাইছো বহুত ডাঙৰ ডাঙৰ পেইন্টিংস which have very minute detailing লগতে এই পেইন্টিং বিলাকে পুৰণা বহুত হিষ্টৰিকেল ৱাৰ বিলাক বা যুদ্ধ বিলাক এক্সপ্লেইন কৰে
ভিক্টোৰিয়া মেমৰিয়েল চাই এতিয়া আমি নেক্সট গৈ আছোঁ চাবৰ কাৰণে বন্দৰগাহ ব্ৰিজ যোনখন আছে হুগলী নদীৰ ওপৰত ইয়াৰ এটা স্পেচিয়েলিটি আছে এইটো আমাক দেখাই আছোঁ আপোনালোকক এই ব্ৰিজখন ইমান ওখ নহয় যে ইয়াৰ তলেৰে জাহাজ এখন পাৰ হৈ যাব পাৰে চ' এইখন টেকনিকেলি এনেকৈ বনোৱা হৈছে যাতে এইখন মাজেৰে 90 ডিগ্ৰী হৈ কিনে ঘূৰি যাব পাৰে আৰু ঘূৰি যোৱাৰ কাৰণে নদী ব্ৰিজখনৰ দুই চাইডে নদীটো ফ্ৰী হৈ যায় আৰু সেইফালেৰে জাহাজখন পাৰ হৈ যাব পাৰে বন্দৰগাহ ব্ৰিজ চাই এতিয়া আমি নেক্সট গৈ আছোঁ চাবৰ কাৰণে প্ৰিন্সেপ ঘাট যিটো আছে গংগা নদীৰ পাৰত এই প্ৰিন্সেপ ঘাট চাবৰ কাৰণে কোনো ধৰণৰ টিকেট নালাগে কোনো পে কৰিব নালাগে আপোনালোকে ফ্ৰীলি ইয়াত গোটেইখিনি চাব পাৰে প্ৰিন্সেপ ঘাটৰ পৰা গংগা নদীৰ যিটো ভিউ বহুত ধুনীয়া হয় আৰু এইখন ইমান ধুনীয়াকৈ সজাই ৰাখিছে ইমান ধুনীয়াকৈ বনাই ৰাখিছে বহুত মানুহ হয় ইয়াতে আপোনালোকে 1 ঘণ্টা 2 ঘণ্টা আৰামছে ইয়াত কটাই দিব পাৰে মনটো বহুত ভাল লাগে আমাৰো বহুত ভাল লাগিছে ইয়াতে থাকি তো এই গোটেইখিনি ভিজিট কৰোঁতে কেতিয়া টাইম পাৰ হৈ গ'ল গমেই নাপালোঁ গোটেই দিনটো গুচি গ'ল এতিয়া ৰাতিয়ে হ'ল চ' আমি ইয়াৰে নিয়াৰেষ্ট মেট্ৰ' ষ্টেচনত উঠি কিনে নেক্সট কলকাতা ষ্টেচনৰ নিয়াৰেষ্ট মেট্ৰ' ষ্টেচনলৈকে যাম কাৰণ আমাৰ কলকাতা ষ্টেচনৰ পৰা ট্ৰেইন আছে টু নিউ বঙাইগাঁও চ' আমি ইয়াৰে নিয়াৰেষ্ট মেট্ৰ' ষ্টেচনলৈকে আহিলোঁ হুইচ ইজ আণ্ডাৰগ্ৰাউণ্ড আৰু ইয়াতে কেনেকৈ টিকট লোৱা হয় এইটো আপোনালোক দেখাম এতিয়া আমি 3টা মেট্ৰ' ষ্টেচন ট্ৰেভেল কৰিম চ' তাৰ কাৰণে আমি টিকট লৈ ল'লোঁ টকেনটো আমি ইয়াতে স্কেন কৰিব লাগিব তেতিয়া এই বেৰিয়াৰখন খোল খাই যাব Here we are waiting for our train so after waiting for some minute finally আমাৰ ট্ৰেইনখন আহি গ'ল আমি আহিছোঁ চেণ্ট্ৰেল মেট্ৰ' ষ্টেচনৰ পৰা শ্যাম বাজাৰ মেট্ৰ' ষ্টেচনলৈকে আমি আমাৰ ডেষ্টিনেশ্যন পাই গ'লোঁ চ' এতিয়া আমি এই টকেনটো ইয়াৰ ভিতৰত সোমাই দিব লাগিব তেতিয়া এই বেৰিয়াৰখন এগেইন খোলা খাই যাব এইখন আছে শ্যাম বাজাৰ ইয়াত বহুত বস্তু পোৱা যায় আপোনালোকক যি লাগে আপোনালোকে ইয়াতে কিনিব পাৰে বহুত কম দামত পোৱা যায় শ্যাম বাজাৰৰ পৰা কলকাতা ষ্টেচন ইমান দূৰ নহয় 10 মিনিটছ ৱাকিং ডিষ্টেন্স আমাৰ ট্ৰেইনখন হাওৰাৰ পৰা নাছিল কলকাতা ষ্টেচনৰ পৰা আছিল তো আমি কলকাতা ষ্টেচনলৈকে আহি পাই গ'লোঁ আৰু এই কলকাতা ষ্টেচনটো বহুত সৰু হয় হাওৰা ষ্টেচনৰ তুলনাত So finally we have ended our journey so thank you so much for watching this video and if you like it please subscribe my channel and share with your friends